মই বুলে মিস্টার জেসবিক বুলে সাপোর্ট করু হ্যাঁ বহুতে মো কমেন্ট বক্সত দি আছে যে আমার যে অসমিয়া যে রোস্টার বিলাকে এই বিলা ফালতু ফটুয়া রোস্টার বিলাকে নগাঁও রোস্টার টেঙা নিদিবা হ্যাঁ এখেতকলে মানে এখেতকলক মই কিয় সাপোর্ট নকরো আর বোলে মই বোলে মিস্টার জেসবিক বোলে অশ্লীল ভিডিও বোলে সাপোর্ট করু এ তারপর মই চালু এইবিলাক তো বেলেগে কোনো কব নোয়ারে এইবিলাক এই ফটুয়া ফালতু রোস্টার বিলাকে কিবা ভিডিও বনায় আলতু বালতু কথাবিলাক কইছে আপনার মিসলিড করার কারণে আরে নগাঁও রোস্টার এ নগাঁও রোস্টার আর ইয়ার নামটো কি টেঙা নিদিবা কি রে ইয়ার মোর উপর ভিডিও বিলাক বনায় বনায় ভাই 50,000, 20,000, 30,000, 40,000 ভিউজ বিলাক পুরা কামাই আছে হ্যাঁ কোনো রোস্টিংত কোনো তহতর কোনো ট্যালেন্ট নাই এনেকা রোস্টিং মানুষ মিসলিড করে পেলায় রোস্টিং বনা মই কেতিয়া কলো মিস্টার জেসবিক মই কেতিয়া কলো যে মই মিস্টার জেসবিক সাপোর্ট করেছো অ ইয়েস বন্ধুসকল আপোনালোকে এটা মোক কওক আজির তারিখত যেতিয়া মোৰ 10,000 সাবস্ক্রাইবার হৈছিলে মই তেতিয়া কংগ্রেচু মানে কংগ্রেচুলেশ্যন মই ভিডিও মানে মানে কিছুমান যে কংগ্রেচুলেশ্যন দিয়ে আপোনাক যে দাদা কংগ্রেচুলেশ্যন আপোনাৰ ৰিয়েলিষ্টিক আসাম চ্যানেলটো 10,000 সাবস্ক্রাইবার হল মই যদি এনেকৈ ধৰক সব ইউটিউবাৰক কলো হয় কিছুমানে কলে যে ঠিক আছে দাদা আমি আপোনাক কংগ্রেচুলেশ্যনৰ ভিডিওখিনি দি আছো তাৰপিছত মই যদি কালিৰ তারিখৰ পৰা এই চ্যানেলটোত যদি আলতু বালতু যদি ভিডিও যদি আপলোড কৰোঁ তেতিয়াহ'লে সেই আপুনি ইউটিউবাৰকেইটাক আপোনালোকে গালি পাৰিব নেকি যে তই ৰিয়েলিষ্টিক আসামে এনেকুৱা ধৰণৰ ভিডিঅ' আপলোড কৰি আছে তই তাক কিয় ছাপোৰ্ট কৰিছিলি আৰে ভাই মই মিষ্টাৰ জেসবিক চিনি পাইছিলোঁ এজন ইঞ্জিনিয়াৰ হিচাপে এজন অসমৰ ল'ৰা যোনে এখন গাড়ীয়ে আৱিষ্কাৰ কৰিছে আৰু যাৰ কথা অকল ময়ে নহয় মই তাক আজি টিকটকত জনাৰ উপৰি মই তাক জানিছিলোঁ যেতিয়া এই গাড়ীয়ে আৱিষ্কাৰ কৰিছিলে যেতিয়া মই নিউজত দেখিছিলোঁ ঠিক আছে সেইকাৰণে মই মিষ্টাৰ জেসবিক ছাপোৰ্ট কৰিছিলোঁ মিষ্টাৰ জেসবিক কোনো মই টিকটকাৰ কোনো মই কভাৰ ভিডিঅ' কোনো মই কি এইটো হিচাপত ছাপোৰ্ট কৰা নাই তাৰ লগত মোৰ প্ৰথম চিনাকি টিভিৰ জৰিয়তে টিভিত তাক মই দেখিছিলোঁ আৰু নিউজ পেপাৰতো দেখিছিলোঁ যে অসমৰ ল'ৰা এজনে গাড়ী এখন আৱিষ্কাৰ কৰিছে সেইটো আমাৰ কাৰণে খুবেই সৌভাগ্যজনক কথা আৰু মই ভিডিঅ'ৰ ক্লিপ এটা মিষ্টাৰ জেসবিয়ে মোক কৈছিলে মিষ্টাৰ জেসবিয়ে মোক ইনষ্টাগ্ৰামত কৈছিলে মোৰ ইনষ্টাগ্ৰাম আইডিটো মোৰ কমেণ্ট বক্সত পিন কৰা থাকিব চাব ইনষ্টাগ্ৰাম আইডিটো মোৰ গতিকে ইনষ্টাগ্ৰাম আইডিত মোক কৈছিলে যে হেৰি ব্ৰাদাৰ তোমাৰ ভিডিঅ'বিলাক মই চাওঁ তোমাৰ ভিডিঅ'বিলাক চাওঁ গতিকে তুমি মোক এটা হেৰি মোৰ মানে ইমান মানে মোক মানে কোনেও ছাপোৰ্ট নকৰে বা কি সেনেকৈ মোক কিবা ধৰণৰ দুখজনকভাৱে এই কথা ক'লে যে মই ভাল ভাল কণ্টেণ্ট দিব খোজোঁ ভালকৈ আগবাঢ়িব বিচাৰোঁ কিন্তু মানুহবিলাকে মোক বুজি নাপায় কিবা তেতিয়া মই তাৰ ইমান ছ'চিয়েল মিডিয়া চোৱা নাছিলোঁ ঠিক আছে তাৰপিছত মই তাক ছাপোৰ্ট কৰিছোঁ আৰু মই ভিডিঅ'টো ক্লিপটোত বাৰে প্ৰতি এটা কথা কৈছিলোঁ যে মিষ্টাৰ জেসবি তুমি ভাল ভাল ভিডিঅ'ৰ কণ্টেণ্টবিলাক দি যোৱা ভাল ভাল কণ্টেণ্টত মই তোমাৰ লগত সদায় আছোঁ মই ভাল ভাল কণ্টেণ্টতে সদায় আছোঁ আপোনালোকে এই ৰিয়েলিষ্টিক অসম চেনেলটো একবাৰ ফাৰ্ষ্টৰ পৰা লাষ্টলৈকে ভিডিঅ'বিলাক চাওক মিষ্টাৰ জেসবিৰ এগেইনষ্টতো মোৰ ভিডিঅ' আছে মিষ্টাৰ জেসবিক এটা মই ছাপোৰ্ট কৰি পেলাই ভিডিঅ' বনাইছিলোঁ কিহৰ কাৰণে তেতিয়া মই ভালকৈ জনা নাছিলোঁ তেতিয়া তাক তাৰমানে কি বহুতে বেয়া পায় মই ভাবিছোঁ ল'ৰা এজনক ইমান ইঞ্জিনিয়াৰ ল'ৰা এজনক মানুহে কিয় বেয়া পায় মই যে এনেকুৱা আহি কভাৰ ভিডিঅ' এনেকুৱা কৰে সেনেকুৱা কৰে মই পিছত গম পোৱা নাছিলোঁ তাৰপিছত যেতিয়া মই মানে কি তাৰ চেনেলটোত গৈ পেলাই চালোঁ যে উল্টা পুল্টা কিছুমান ভিডিঅ' বনাইছে তাৰ এগেইনষ্টতো মই ভিডিঅ' বনাইছোঁ আপোনালোকে চাব মোৰ এই ৰিয়েলিষ্টিক অসম চেনেলটো বন্ধ যদি আজিৰ তাৰিখত এই জেসবি যদি আজিৰ তাৰিখত বেয়া কাম কৰে বেক টু বেক মোৰ এই চেনেলটোত ভিডিঅ' আহিব আৰু ভাল কাম কৰিলে মই ছাপোৰ্ট কৰিম এই যে ৰোষ্টাৰবিলাকে এই ৰোষ্টাৰবিলাকৰ লগত মোৰ ব্যক্তিগত শত্ৰুতা একো নাই এখেতসকলৰ লগত মোৰ মেইন শত্ৰুতা আছে তেখেতসকলক কণ্টেণ্টখিনি লৈ পেলাই সেই কণ্টেণ্টটো মই একেবাৰে ভাল লগা নাই সেই কণ্টেণ্টটো মই বন্ধ কৰিবৰ কাৰণে চেষ্টা কৰি আছোঁ সেই অশ্লীলতা বন্ধ কৰিবৰ কাৰণে চেষ্টা কৰি আছোঁ সেই গালি গালাজখিনি বন্ধ কৰিবৰ কাৰণে চেষ্টা কৰি আছোঁ ইয়াত যিমান মিষ্টাৰ জেসবিয়ে থাকক যিমান ডিম্পু বৰুৱাই থাকক বা যিমান আপোনাৰ টেঙা নিদিবাই থাকক নগাঁও ৰোষ্টাৰ যিয়ে নাথাকক যিমান ৰোষ্টাৰ নাথাকক একে অসমীয়া ল'ৰা প্ৰত্যেকজন অসমীয়া ল'ৰা মোতকৰি সৰু যদি নিজৰ ভাইটিৰ নিচিনা মোতকৈ ডাঙৰ যদি দাদাৰ নিচিনা ইয়াত বেয়া কৰাৰ কথা নাই কিন্তু এই নগাঁও ৰোষ্টাৰ আৰু যিটো টেঙা নিদিবা যিটো তহঁতে এইবিলাক কাৰ্য কৰি আছা না ঐ ভাই কি কি ৰে মানুহবিলাকক কিবা মানে কি মিছলিড কৰি আছা নেকি হা যে মই মিষ্টাৰ জেসবিক ছাপোৰ্ট কৰোঁ মই মিষ্টাৰ জেসবিক কেতিয়া তহঁতে এইটো কথা কিয় কোৱা নাই যে মই মিষ্টাৰ জেসবিক যিবিলাকে যেতিয়া ইহঁতে বেয়া বেয়া ভিডিঅ' বনাইছে মিষ্টাৰ জেসবিৰ এগেইনষ্টত মোৰ কিমানটা ভিডিঅ' আছে সেইটো তই কিয় দেখুওৱা নাই সেইটো তই কিয় দেখুওৱা নাই আজি যদি কালিৰ তাৰিখলৈকে মোৰ যদি 50,000, 1,00,000 ছাবস্ক্ৰাইবাৰ হয় মই যদি ডাঙৰ ডাঙৰ ইউটিউবাৰবিলাকক কওঁ যে মোক অলপ কংগ্ৰেচুলেশ্যন দিয়াৰ কাৰণে তুমি এটা ভিডিঅ' পঠাই দিবা আৰু তাৰপিছত মই যদি বেয়া ভিডিঅ' যদি আপলোড কৰোঁ তেতিয়াহ'লে কি সেইবিলাক কি হেৰিবিলাক কি সেইবিলাক ইউটিউবাৰৰ প্ৰব্লেম নেকি তেতিয়া তহঁতে সেই ইউটিউবাৰকেইজনক গালি পাৰিবি নেকি যে এটা ৰিয়েলিষ্টিক আছা মই কিয় ছাপোৰ্ট কৰিছিলি বুলি মানুহবিলাকক মিছলিড কিয় কৰি আছা মানুহবিলাকক মিছলিড কিয় কৰি আছা তহঁতে এটা বস্তু কিয় দেখুওৱা নাই তহঁতে যে কৈছা যে মিষ্টাৰ জেসবি মোক ছাপোৰ্ট কৰা ভিডিঅ'টো দিছা আৰু যে মই যে মিষ্টাৰ জেসবিৰ এগেইনষ্টত যে ভিডিঅ'খিনি যে বনাইছিলোঁ সেইবিলাক ভিডিঅ' তহঁতে কিয় দেখুওৱা নাই
খালি মানুহবিলাকক মিসলিড কৰি পেলাই মানে মোৰ নাম লৈ পেলাই ভিউজখিনি ল'ব লাগে। দুইদিনততো ভাই টেঙা নিদিবা 50,000 ভিউজ কামাই ল'লি, মই চোৱাই নাছিলোঁ, মই যোৱাকালি চালোঁ, 50,000 ভিউজটো কামাই ল'লি। আৰু এইটো নাম কি নগাঁও ৰষ্টাৰ, হা, এটা ভিডিঅ' 10,000ৰ ওপৰত কামালি আৰু এটা ভিডিঅ' 16,000 নে 20,000ৰ ওপৰত ভিউজ কামালি, হা। আৰু এইবিলাক মানে মানুহক কি উল্টা বোলে কি উল্টা উল্টা কথা জনাই পেলাই বেক টু বেক ভিডিঅ' আহিব। শুন এই শুন, নগাঁও ৰষ্টাৰ আৰু টেঙা নিদিবা কাণ খুলি পেলাই শুনি ল, গম পাইছা? এই যে কাণখন আছে না, কাণত যদি কয় মহিলা চলে আছে, মহিলা চলাই গুচি গুচাই পেলাই এই ন কাণখন খুলি পেলাই শুনি ল, মানুহক মিছলিড যিহেতু তহঁতে কৰিছা না, মানুহক যিটো মিছলিড কৰিছা, সেই ভিডিঅ' ক্লিপটো যিটো মই মিষ্টাৰ জি এছ বিক ছাপৰ্ট কৰা বুলি কৈছোঁ, সেইটোক সেইটো বস্তু কাটি কিয় দিছা যে ভাল ভাল তুমি জি এছ বি ভিডিঅ' বনাই যোৱা? সেই সেই ন টপিকটো আছে, ভাল ভাল টপিকৰ ওপৰত এই ঋতুপৰ্ণ এই ৰিয়েলিষ্টিক অসম সদায় আছে। আজি মই জি এছ বিক সেই কোনো কভাৰ ভিডিঅ' বেয়া বেয়া কভাৰ ভিডিঅ' যদি আজিৰ তাৰিখৰ পৰা যদি বনাই নন ষ্টপ জি এছ বিৰ এগেইনষ্টত ভিডিঅ' আহিব, আৰু যদি সি যদি ভাল ভাল ভিডিঅ' দিয়ে সদায় ছাপৰ্ট কৰিম, কাৰণ এই অসমৰে ল'ৰা আৰু এজন ইঞ্জিনিয়াৰ হয়, যিজন ইঞ্জিনিয়াৰ যিমান কেজি নহওক গাড়ী এখন আৱিষ্কাৰ কৰিছেতো, যিটো আমাৰ টেলেণ্ট নাই, সি কৰিছেতো অসমৰ ল'ৰা হিচাপে কিবা এটা। কিন্তু বেয়া ভিডিঅ'ত মই কেতিয়াও ছাপৰ্ট নকৰোঁ। আজিৰ তাৰিখত বন্ধুসকল আপোনালোকে চাই লওক মিষ্টাৰ জে এছ বিৰ এগেইনষ্টত মই কিমানটা ভিডিঅ' বনাইছোঁ, এবাৰ চেনেলটোত যাই পেলাই চাই লওক কিমান কিমান মই কিমান মই মোৰ পইণ্ট অফ ভিউখিনি মই শ্বেয়াৰ কৰিছোঁ। কাৰণ এই চেনেলটো ৰিয়েলিষ্টিক আছাম চেনেলটো সেইকাৰণে খোলা হৈছে, ভালটো ভাল হিচাপে কোৱাৰ কাৰণে, আৰু যোনে উল্টা পুল্টা কাম কৰিব, অসমৰ যোনে সংস্কৃতি বেয়া কৰিব না, এই নগাঁও ৰষ্টাৰ, নগাঁও ৰষ্টাৰ তই ভালকৈ শুনি ল, এই থাম্বনেলটা বন্ধ কৰ, কোনটো থাম্বনেল কোনটো বন্ধ কৰিবই লাগিব তই, যেতিয়ালৈকে তই থাম্বনেল বন্ধ নকৰিবি না, বেক টু বেক এই চেনেলত ভিডিঅ'টো আহি থাকিব, যিমান ৰখাব পাৰা না ৰখাই লৈ টেঙা নিদিবা। মোৰ নামত ভিডিঅ' বনাই 50,000, হা, মই জে এছ বিক ছাপৰ্ট কৰোঁ বুলি ভিডিঅ'টো উল্টা পুল্টা কৰি দিছা, হা, এই টেঙা নিদিবা শুনি ল, তোক কৈছোঁ, শুন টেঙা নিদিবা নগাঁও ৰষ্টাৰ দুটাই কৈছোঁ, মই কি মিষ্টাৰ জে এছ বিক ছাপৰ্ট কৰোঁ, হা, চালা ফুল ভিডিঅ' মানুহক দেখাব নোৱাৰা, খালি খালি মানে মানুহ এটা ভাল কামখিনিও বেয়া কৰি দিয়া, তহঁতৰ তাৰমানে মতলব আছে? এই ঋতুপৰ্ণ কোনো হাৰি যোৱা ল'ৰা নহয়, গম পালি? এই ৰিয়েলিষ্টিক আছাম, এই ৰিয়েলিষ্টিক আছাম কোনো কোনো হাৰি যোৱা ল'ৰা নহয়, ঠিক আছে, হাৰি যোৱা ল'ৰা নহয়, তহঁতৰ বাৰু বেক টু বেক আজি আজি এইটো ভিডিঅ' ৰাতিপুৱা আপলোড হ'ব, তো বেক টু বেক দুই তিনিটা ভিডিঅ' ঢালিম, তহঁতৰ প্ৰত্যেকখন প্ৰত্যেকটো ভিডিঅ'ৰ ওপৰত কিটিজিম ভিডিঅ' আহি আছে, তহঁতে চাই থাক, তহঁতে মিছলিড কৰিছা তো মোক, তহঁতে মিছলিড কৰিছা তো যিকেইটা 50,000 মানুহক দেখাই দিলি যে মই মিষ্টাৰ জে এছ বিক ছাপৰ্ট কৰোঁ, ভাল ভিডিঅ'ত ছাপৰ্ট কৰিম বুলি কৈছিলোঁ, সেই যে ইঞ্জিনিয়াৰ গাড়ী আৱিষ্কাৰ কৰিছে সেইকাৰণে তাক ছাপৰ্ট কৰিম বুলি কৈছোঁ, কিন্তু বেয়া ভিডিঅ'ত তাৰ বেয়া ভিডিঅ' সি যিমান বনাইছে মোৰ এগেইনষ্টত ভিডিঅ' আছে, ইয়াত কাকো ভাল পোৱা কোনো মানুহ লগত মোৰ ব্যক্তিগত শত্ৰুতা নাই, মোৰ যোনে ভাল কাম কৰিব তাক সদায় ছাপৰ্ট কৰিম, কালিৰ তাৰিখৰ পৰা যদি ৰষ্টাৰবিলাকে ভাল ভাল থাম্বনেল লগাই ভাল ভাল যদি ভিডিঅ' বনাই গৈ থাকে মোৰ এই চেনেলটোত, মই সিহঁতক আৰু আগুৱাই লৈ যাবৰ কাৰণে মই নিজে ক'ম যে এই অকল ল'ৰাক আমি আগুৱাই লৈ যাব লাগে, কিন্তু অশ্লীলতাৰ বিৰুদ্ধে সদায় মই মাত মাতি যাম, সেইটো কোনোবা মিষ্টাৰ জে এছ বি হওক, সেইটো কোনোবা ডিম্পু বৰুৱা হওক, সেইটো কোনোবা কিবা সাংঘাতিক কোনোবা যিমান কি ডাঙৰ মানুহ হওক, ভাই এইখন এখন গণতান্ত্ৰিক দেশ, ইয়াত ভাল শব্দৰে ভাল কথাৰে সমালোচনা কৰা কাৰোবাক ক্ৰিটিচিজিম কৰাৰ অধিকাৰ সকলো আছে, কাৰণ আমাৰ ইয়াত ভোটাধিকাৰ দিয়াৰ সকলোৰে অধিকাৰ আছে। গতিকে মানুহক মিছলিড কৰিছে না টেঙা নিদিবা নগাঁও ৰষ্টাৰ, আৰু বেক টু বেক ভিডিঅ' আহি আছে, আৰু 3-4 ঘণ্টামান পিছত আৰু এটা ভিডিঅ' তহঁতৰ এগেইনষ্টত আপলোড হ'ব, তহঁতে মই কৈছোঁ না অশ্লীলতা বন্ধ কৰিব লাগিব, তহঁতৰ অশ্লীলতাৰ কাৰণে তহঁতে ৰষ্টিং কৰি কৰি আমাক মোক মিছলিড কৰি আছা, পূৰা তই মিছলিড কৰি দিলি, ঠিক আছে, গতিকে মানুহবিলাকক জনাব লাগিব তহঁতৰ অৰিজিনেলিটিটো কি, এইবিলাক আমাৰ অসমীয়াৰ ৰষ্টাৰ নগাঁও ৰষ্টাৰ টেঙা নিদিবা, আৰে হাত নাৰে ভাই হাত।